নমস্কার মোর প্রিয় বন্ধু বান্ধব সকল, তোমালে কেনে কে আছে? আশা করি ঈশ্বর কৃপাত সকল একদম বিরাট ভালে। সো বন্ধু সকল, আজি আমি আলোচনা করিবলৈ গৈ আছো 2.3 এক্সারসাইজ ক্লাস 10। সো বন্ধু সকল, এইটো ভিডিও তোমালোকে শিকিবলৈ পাবা কি বস্তু, ইজি টিপস অফ ম্যাথস। সো বন্ধু সকল, চাই থাকা, ইজি টিপস থাকে আমি ম্যাথস শিকিব পাৰো, বেলেগ তরিকাত আমি কেনে করিব পাৰো ম্যাথস খিনি সহজ মাধ্যমত। সো বন্ধু সকল, একদম সহজ, যিবিলাক একদম নোৱাৰা স্টুডেন্ট সেইবিলাকৰ কাৰণে মই ভিডিও বনাই থাকো, আৰু সেইখিনি ষ্টুডেণ্টে যাতে পাৰে, মেট্ৰিক ইজিলি পাছ কৰিব পাৰে, ভাল মাৰ্কছ পাব পাৰে, তাৰ কাৰণে মই ভিডিও বনাওঁ। তো ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিবা, আৰু এটা লাইক দি দিবা, কমেণ্ট দি দিবা কেনেকৈ লাগিছে, ভালদৰে মোক জনাই দিবা, ঠিক আছে বন্ধুসকল? সো আলোচনা কৰিছো পলম নকৰাকৈ, চোৱা। পি এক্স বহুপদটোক জি এক্স বহুপদৰে হৰণ কৰা আৰু প্ৰতিটোৰে ক্ষেত্ৰত ভাগফলৰ ভাগশেষ নিৰ্ণয় কৰা। ইয়াত আমি কি কৰিব লাগে চোৱা, পি এক্স বহুপদটো এইটো দেখা পাইছে তোমালোকে, পি এক্স এইটো মানে হৈছে পি এক্স বহুপদ, ঠিক আছে? জি এক্স বহুপদটোৰে হৰণ কৰা, ইয়াত আমি জি এক্স পাইছো, এইটো এই জি এক্স টোৰ পৰা পি এক্স অফ কি কৰিব লাগে, হৰণ কৰিব লাগে, আৰু হৰণ কৰাৰ পিছত ভাগফল যিটো ওলাব আৰু ভাগশেষ যিটো ওলাব সেইটো আমি উলিয়াই দেখুৱাই দিলেই কাম শেষ, ঠিক আছে? হৰণটো তোমালোকে জানাই মানে নহয়। এতিয়া চোৱা, ইয়াত কি আছে, আমি জানো জিটোৰ পৰা আমি হৰণ কৰো তাক কোৱা হয় জি এক্স, ঠিক আছে? যাক হৰণ কৰো তাক কোৱা হয় কি, পি এক্স। যিটো ভাগফল ওলায় তাক কোৱা হয় কিউ এক্স, ঠিক আছে? আৰু যিটো ভাগশেষ ওলায় তাক কোৱা হয় আৰ এক্স। সো এইখিনি তোমালোকে নোটস কৰিলে, এইখিনি জানিব লগা কথা জানিবই লাগিব, ঠিক আছে? কোনটো কি হয় ভালদৰে জানি ললে হল, ঠিক আছে? এতিয়া যাম আমি চোৱা কেনেকৈ কৰো। তেতিয়াহলে আমাক পি এক্স দিয়া আছে, জি এক্স দিয়া আছে, জি এক্সৰ বাহিৰত বহাম, পি এক্স ভিতৰত বহাম, হৰণ কৰি দিম কাম শেষ। চোৱা কেনেকৈ হৰণ কৰিম, চলিউচন কত বহাম, পি এক্সৰ ভিতৰত। পি এক্স টো কি আছে, এক্স কিউব আছে, মাইনাছ থ্ৰী এক্স স্কুৱাৰ আছে, প্লাছ ফাইভ এক্স আছে, আৰু মাইনাছৰ থ্ৰী আছে। আৰু আমি যদি চাওঁ জি এক্স টো আছে এক্স স্কুৱাৰ মাইনাছ টু, তার মানে এইটোৰ পৰা এইটোক আমি কি কৰি দিব লাগে, হৰণ কৰি দিব লাগে। এতিয়া চোৱা মেটাৰটো কত বন্ধুসকল, এইটো আমি সাইডত বহাই দিম, এক্স স্কুৱাৰ মাইনাছ টু টু সাইডত বহাই দিম। চাবা এইটো কিন্তু তোমালোকে পৰীক্ষাত নকৰিবা, মই ইজি টিপছত শিকাই আছো, সেইকাৰণে কৈছো। এক্স স্কুৱাৰ মাইনাছ টু টু বহাই দিলা, এতিয়া তোমালোকে কামটো কি, ইয়াৰ প্ৰথমটোৰ লগত ইয়াৰ প্ৰথমটো মিলাই চাবা কি কি বস্তু কমি হৈ আছে, অমিল হৈ আছে। চোৱা ইয়াত দেখা পাইছো এক্স দুটা আছে, ইয়াত এক্স তিনিটা আছে, দেখিছা বন্ধুসকল? তার মানে কি হৈছে, ইয়াত এটা এক্সৰ কমি আছে, ইয়াত দুটা এক্স আৰু ইয়াত তিনিটা এক্স, মানিব নেকি? দুজনেই নামানে, হয়নে নহয়? এটা ধৰি লোৱা তোমালোকে, এটা কি হৈ আছে, দুজন ছোৱালী। এতিয়া দেউতাই যদি কয় নহয় এজনৰ বিয়াত মই কি দিম, গহনা দিম, এজনৰ বিয়াত নিদিওঁ, হব নেকি? আৰু যদি কয় এজনৰ বিয়াত এক তোলা গহনা দিম আৰু এজনৰ বিয়াত দুই তোলা দিম, মানিব নেকি? দুইজনে কেতিয়াও নামানে, সেইকাৰণে দুয়োজনক কি লাগিব, সমান সমান গহনা লাগিব। চেম একে ধৰণৰ বস্তু হৈছে ইয়াত, চোৱা ইয়াতো দুটা আছে এক্স, যদি হৈছে ইয়াতো দুটা হ'ব লাগিব, আৰু ইয়াত যদি তিনিটা হৈছে ইয়াতো তিনিটা হ'ব লাগিব। গতিকে কি হৈ যাব, নহ'লে এজন বেজাৰ হৈ যাব, আৰে মোক দুইটা দিছে আৰু ইয়াক তিনিটা দি দিলে, গতিকে মোকো তিনিটা লাগিব। সেইকাৰণে কি হ'ল, দুইজনকে তিনিটা তিনিটা কৰি দিয়া হ'ল, বোলে তয়ো ল, নামানো যদি ঠিকে আছে, তোৰ তোকো কি দি দিলো, এটা এক্স দি দিলো, যা। এই যিটো এক্স পাইছা নহয়, এক্সট্ৰা এটা এক্স কৰ পৰা আহিল, কমিটো চাবা, এইটোৰ লগত কমি কি আছে, যিটো বৰাবৰ হবলৈ, এইটোৰ বৰাবৰ এইটো হবলৈ কমি কি আছে সেইটো চাবা। কমিটো পালো আমি এক্স, সেই এক্সটো ওপৰত বহাই দিবা। এতিয়া ইয়াৰ পৰা ইয়াক পূৰণ কৰি দিয়া, ইয়াৰ আগত আমি কি দেখা পাইছো, একোৱেই নাই, বগা আছে, বৰ্ডখন আছে, একো নাথাকিলে জানিবা প্লাছ চিন থাকিল, হৈছে? ইয়াৰ পিছত পূৰণ কৰি দিয়া, টুৰ লগত এক্স পূৰণ কৰিলে কি হ'ব, টু এক্স টু ইনটু এক্স টু এক্স, প্লাছ আৰু মাইনাছ, প্লাছে মাইনাছে মিলিলে মাইনাছ চিন হয়। আৰু দেখা পাইছো ইয়াৰ লগত এইটো যদি কৰো, তেতিয়াহ'লে ইয়াত এটা এক্স, ইয়াত দুটা এক্স, এক্স কিউব হৈ গ'ল, কি হৈছে, এক্স কিউব। এতিয়া চোৱা আৰু এটা বস্তু, যদি এক্সে এক্সে পূৰণ হয় তেতিয়াহ'লে আমি জানো এক্স স্কুৱেৰ হয়, আৰু এক্সে এক্সে যদি প্লাছ হয় তেতিয়াহ'লে টু এক্স হয়, তেনেকুৱা বাঢ়ে, যদি প্লাস হয় আগত বাড়ে, পূরণ হলে ঘাটটো বাড়ে, মনত রাখবা এইটো বস্তু, তোমালোকে গম পাবই লাগিব। এতিয়া ঠিক আছে, এইটো আমি পূরণ করে দিলো, পুয়াখিনি পূরণ করে দিলো, এইটো প্রায় এইটো করে দিলো, টু ইন্টু এক্স টু এক্স, এইটো বেলেগ বস্তু দেই, টু ইন্টু এক্স টু এক্স, প্লাসে মাইনাসে মাইনাস,
এক্স ইয়াত এটা ইয়াত দুটা গতিকে উপরত বাড়িব যেহেতু পূরণ হয়েছে গতিকে ইয়াত এটা ইয়াত দুটা কেটা হল তিনটা ঘাটটো বাড়িব এই বস্তু কিনে আমি কত বহাম তলত আমি বহাম যত পাইছো সোয়া তলত বহাম এক্স কিউবৰ লগত এক্স কিউব থকাটো আৰু ইয়াত দেখা পাইছো এক্স থকাটো এক্সৰ লগত সোয়া আমি যদি স্কোয়ার থকাটোৰ লগত বহাও তেতিয়াহলে ভুল হৈ যাব আমি কত বহাব লাগে এক্স থকাটোৰ লগত বহাম গতিকে মাইনাসৰ টু এক্স এক্স থকাটোৰ লগত বহাম ঠিক আছে ঠিক আছে বন্ধুসকল 2x ৰ লগত বহাই দিছো অলপমান কলমটো ডিসটর্ব কৰি আছে বন্ধুসকল চাই লওঁ ইয়াৰ পিছত আমি কি কৰিম এটা বিয়োগ কৰিম ইয়াত এটা আল্টিমেট মাইনাস থাকিবই এটা মাইনাস সিওৰ থাকিবই সেইটো আমি কি কৰিব নোৱাৰো কি কৰিব নোৱাৰো মাইনাস এটা থাকিবই এইটো মাইনাস বাদ দিয়া ইয়াৰ আগত কি আছে একো নাই মানে প্লাস হয়নে নহয় গতিকে মাইনাস আৰু এইটো একো নাই মানে প্লাস গতিকে মাইনাসে প্লাসে মাইনাস হৈ গ'ল আর ইয়াত দেখা পাইছো মাইনাস আর মাইনাস যদি লগ লাগে তেতে হলে মাইনাসে মাইনাসে প্লাস হই গল বুঝি পাইছা বস্তুটো তার মানে ইয়াত আল্টিমেট মাইনাস তো বহুয়ার লগে লগে যেটু মাইনাস থাকিব সেটু প্লাস হই যাব যেটু প্লাস থাকিব সেটু মাইনাস হই যাব ইমান কিনি মনত রাখিবা এতে সো এটু মাইনাসর এক্স কিউব এটু প্লাসর এক্স কিউব আমি জানো সেম সেম যদি থাকে তেতে হলে ক্যান্সেল যায় কারণ আমার সো ইয়াত ধার আছে এটা এক্স কিউব ধার কোন বাই পায় আর এটু প্লাসর মানে হাতত হাতত এটা এক্স কিউব মাইনাসৰ এটা এক্স কিউব হাতত থকাটোৰ পৰা ধার মাৰি দিলো কিবা থাকিল নেকি না থাকিল মানে ক্যান্সেল গল মানে নহয় হাতত আছিলে ধারো আছিলে হাতত থকাটো ধার মাৰি দিলো কে রাফা দাফা হৈ গল গতিকে এটো কি কৰি দিলো আমি ক্যান্সেল মাৰি দিলো বুজি পাইছা ইয়াৰ তলত একোৱেই নাই আছে নেকি নাই এটো ডাইৰেক্ট তলত আমি আহিব মাইনাসৰ 3x স্কোৱাৰ তলত আমি আহিব হৈছে ইয়াৰ পিছত যদি আমি দেখা পাওছোৱা ইয়াত আছে 5টা x প্লাসৰ ইয়াতো আছে প্লাসৰ 2টা x देखिस माइनास प्लस प्लस एक्स ऊपर एक्स पांच मिले कईटा एक्स तुम लिखी दिया प्लस सेवेन एक्स इलत एक ना सीधा तलत नाम बुझी पासी बंधुस लाइन चुना दू लाइन हारे एबार वियोग जाए इतो एक लाइन और एक लाइन ऊलाले वियोग जा गति एक लाइन आम चाव कि আকো আমি কি লিখি দিম এই যেটো প্রথম বস্তুটো নহয় এই প্রথম বস্তুটো আমি কি করিম আকো ইয়াত লিখি দিম প্রথম যেটো কি আছিল সংখ্যা আছিল x -2 আকো আমি কি করিম ইয়ার প্রথমটোৰ লগত ইয়ার প্রথমটো মিলাই যাম কি কি বস্তুৰ অসুবিধা হৈ আছে ঠিক আছে অসুবিধা মানে কমি হৈ আছে ইয়াত দেখা পাইছো x স্কোয়ার দুটা আছে ইয়াতো x স্কোয়ার দুটা আছে মিলি গল কিন্তু দেখিবলৈ পোৱা গৈছে যে ইয়াত মাইনাস চিহ্ন আছে কিন্তু ইয়াৰ আগত কোনো মাইনাস চিহ্ন নাই माइनासर कमी माइनासर जो कमी थे माइनास बहुत लगे दिल माइनास बंधुसानी देखा पासा ना तार मानने कमी तुम लोग बहुत दिला पूरण कर दिया हो गल कम तीन दुगुण कि माइनासे माइनासे प्लस थ्री इंटू एक्स स्कुआर थ्री एक्स स्कुआर और देखा पाई माइनास और यार आगत प्लस गति के माइनासे प्लस माइनास এইটো আমি কত বহাম আকো জিটোৰ পৰা পূৰণ কৰিম কেটো বহিব ওপৰত গতিকে এটো ওপৰত বহাই দিছো আৰু জিটো পূৰণ ফল উলাব কেটো কত লিখিম এইটো তলত বহাই দিম সোৱা মাইনাস 3x স্কোৱাৰ আৰু কি লৈছে প্লাসৰ 6 প্লাসৰ 6 টো কত যাব এই সংখ্যাটোৰ লগত x থকাটো নাই গতিকে x থকাটো খালি ৰাখি দিম আৰু মাইনাসৰ 3 জিটো আছে কেটো সংখ্যাৰ লগত সংখ্যাটো বহাই দিম প্লাসৰ 6 টো দুটা ঘৰ হোৱাৰ লগে লগে কি কৰিব লাগে আমি জানো মাইনাস কৰিব লাগে কৰি দিয়া মাইনাস সোৱা মাইনাসে মাইনাসে মিলি পিনে প্লাস হৈ গল মাইনাসে প্লাসে মিলি মাইনাস হৈ গল এতিয়া দেখা পাইছো প্লাসৰ 3 তিনিটা x স্কোৱাৰ আছে আৰু মাইনাসৰ 3টা x স্কোৱাৰ আছে প্লাসৰ 3টা x স্কোৱাৰ মাইনাসৰ 3টা x স্কোৱাৰ প্লাসৰ 3টা x স্কোৱাৰ হাতত মাইনাসৰ 3টা x স্কোৱাৰ ধাৰ হাতত থকাটো ধাৰ মাৰি দিলো ক্যান্সেল হৈ গল কাম কে থাকি গল কি এটো তলত একোৱেই নাই গতিকে তলত না থাকিলে কি আহি যাব ডাইৰেক্ট তলত নামি আহিব 7x আৰু ইয়াত দেখা পাইছো মাইনাসৰ 6 আছে ইয়াত মাইনাসৰ गति के माइनासर छाओ धार तीन टका धार दूटा धार आने ना नाए? एक पिने एजने पाए छका एजने पाए तीन टका गति के छका और तीन टका हल नय टका टोटल धार हल नय टका बंधुस चुना इारूल के बुझा दी तुम लोग स्कुआर थका इार प्रथम तो स्कुआर थका कि एक्स थका एक्स एक्स आसा एक्स आसने ना সরু হৈ গল সরু হওয়ার লগে লগে আমি এড়ে দিম আর করিব না লাগে ঠিক আছে কারণ এইটোত এটা এক্স আছে ইয়াত দুটা এক্স আছে গতিকে এক্সটো ইয়াত এক্স স্কোয়ার থকাটো হে ডাঙর গতিকে সরু হৈ গল এইটো এইটো আর না লাগে করিবলে এতি আমি লিখি দিম এতেকে ভাগফল আর ভাগশেষ কি পাইছো ভাগফল
ভাগফল মানে উপর টু আমি উপর কি পালো উপর পাইছো এক্স মাইনাস থ্রি কি পাইছো এক্স মাইনাস থ্রি পাইছো আর ভাগ শেষ কি পাইছো চোয়া ভাগ শেষ টু কি পালো ভাগ শেষ টু পালো এইটো কি সেভেন এক্স মাইনাস নাইন গম পাইছা বন্ধু সকল এইটোৱে তোমালোকৰ প্ৰথম মেথছ অলপ দীঘলীয়া হ'ব মোৰ ভিডিঅ' কেইটা কিন্তু তোমালোকৰ কনসেপ্টত কোনো ধৰণৰ কমি নহ'ব এতিয়া আমি চাম দুই নম্বৰ মেথছ দুই নম্বৰ মেথছটো তোমালোকে চাব পাৰিছা কি আছে বন্ধু সকল চোৱা px টো কি আছে x4 - 3x2 + 4x + 5 আছে আৰু gx টো আছে x2 + 1 - x ইয়া gx ত অলপ পাম খাল খলনি কৰিব লাগিব যেহেতু আমাৰ নিয়ম হিচাপত x টকাখিনি আগত হয় আৰু সংখ্যাখিনি পিছত হয় কিন্তু ইয়াত তোমালোকে দেখিব পাৰিছা যে কি আছে x টকাটো লাষ্টত আছে আৰু প্লাসৰ 1 টো মাজত দি দিলে গতিকে আমি খলাই দিওঁচোন কি কৰিম আমি x2 টো তাৰ নিজৰ জায়গাতে লিখিম ঠিক আছে আৰু কি কৰিম এই মাইনাস অফ এক্সটো আগত লৈ আহিম মাইনাসৰ এক্স আৰু প্লাসৰ ওৱানটো কি লিখিম শেষত লিখিম হৈ গল বাস জি এক্স এতিয়া আমি কি কৰিম আগৰ নিচিনা হৰণ কৰিম ইয়াক হৰণ কৰিম এইটোৰ পৰা হৰণ কৰিম ঠিক আছে বহাই দিওঁচোন আমি হৰণ কৰাৰ পদ্ধতিত সলিউচন বুলি লিখি আমি কৰি দিওঁ হা চোৱা এতিয়া কি কৰিম আমি চোৱা ইয়াৰ পৰা সলিউচন কৰি আছো দেই ইয়াৰ পৰা নহয় একচুৱেলি ইয়াৰ পৰা সলিউচনটো ষ্টাৰ্ট হৈ গল তোমালোকে কুৱেশ্চনটো লিখি ল'বা হা চোৱা এতিয়া আমি কি কৰিম ব্ৰেকেট বনাই দিম আৰু ভিতৰত কি লিখিম px px টো কি আছে চাই লোৱা x টু দি পাৱাৰ 4 - 3x স্কোৱাৰ + 4x + 5 আৰু বাহিৰত কি আছে দেখা পাইছো আমি কি আছে x স্কোৱাৰ - x + 1 এটো কৰি চাও আগৰ দৰে আমি কি কৰিম প্ৰথমটো আমি এই যেটো বাহিৰত থাকিব সেইটো সাইডত বহাই দিম x স্কোৱাৰ + - x + 1 আৰু মিলাম আমি প্ৰথমটোৰ লগত প্ৰথমটো ইয়াৰ প্ৰথমটো আৰু ইয়াৰ প্ৰথমটো মিলাম চাই থাকা বন্ধুসকল ইয়াত আছে x কেইটা x টু দি পাৱাৰ 4 কিন্তু ইয়াত আছে x স্কোৱাৰ কেইটা xৰ কমি ইয়াত দেখা পাছ ইয়াত আছে দুটা ইয়াত আছে চাৰিটা দুটা xৰ কমি হয়নে নহয় যদি এইটো এইটোৰ সমান হ'ব বিচাৰে ইয়াক আৰু দুটা x লাগে নে নালাগে লাগে তাৰ মানে দুটা xৰ পৰা আমি কি কৰিব লাগে পূৰণ কৰিব লাগে x স্কোৱাৰৰ পৰা আমি কি কৰিব লাগে পূৰণ কৰিব লাগে গতিকে আমি x স্কোৱাৰৰ পৰা পূৰণটো কৰি দিম আৰু যিটো ইয়াত বহাম যিটো আমি পাম বাকী থকাটো এই বাকী থকাটো ক'ত বহাব লাগে আমি জানো ওপৰত বহাব লাগে বহাই দিলো এতিয়া পূৰণ কৰি দিয়াচোন 1 ৰ লগত x স্কোৱাৰ পূৰণ কৰিলে 1 ৰ লগত যি পূৰণ কৰো সেইটোৱে হয় গতিকে 1 x স্কোৱাৰ হ'ব নে নহ'ব 1 * x স্কোৱাৰ 1 x স্কোৱাৰ কিন্তু 1 টো বহাব নালাগে ডাইৰেক্ট আমি কি দিলো x স্কোৱাৰ বহাই দিলো ইয়াৰ আগতে কোনো নাই মানে প্লাস গতিকে প্লাসে প্লাসে তো প্লাস চিন হ'ব আকৌ চোৱা ইয়াৰ লগত এইটোৰ পূৰণ ইয়াৰ লগত এইটোৰ পূৰণ গোটেইটো পূৰণ কৰিব লাগিব প্ৰথমতে ইয়াৰ পৰা ইয়াক ইয়াৰ পৰা ইয়াক ইয়াৰ পৰা ইয়াক এনেকা পূৰণ কৰে চোৱা এতিয়া ইয়াৰ লগত 1 টো কৰি দিলে ইয়াৰ লগত এইটো কৰিব লাগিব ইয়াত দেখিছো x দুটা ইয়াত এটা x কেইটা হল x তিনিটা হৈ গল প্লাস আৰু মাইনাস হল মাইনাস ইয়াত দুটা x x হল কেইটা চাৰিটা গতিকে এইখিনি পাইছো এইখিনি কত বহাম আমি এই তলত নি বহাম চোৱা x টু দি পাৱাৰ 4 পাইছো ইয়াৰ পিছত কি পাইছো মাইনাস এক্স কিউব পাইছো মাইনাস এক্স কিউব লিখিলো আৰু প্লাস কি পাইছো এক্স স্কোৱাৰ পাইছো এইখিনি লিখি দিয়া আৰু মই কৈছো মাইনাস এটাটো থাকিবই সেই মাইনাসটো বহাই দিলা এতিয়া কি হ'ব প্লাসৰ থকাটো মাইনাস হৈ যাব ইয়াৰ আগত প্লাস আছিলে গতিকে এইটো মাইনাস হৈ গল এইটো মাইনাস আছে এইটো প্লাস হৈ গল এইটো প্লাস আছে এইটো মাইনাস হৈ গল এতিয়া চাই থাকা ইয়াত চাওক মাইনাসৰ আছে এক্স ফ'ৰ প্লাসৰ আছে এক্স ফ'ৰ মাইনাসৰ চাৰিটা এক্স প্লাসৰ এক্সৰ ঘাত চাৰিটা ইয়াতো কি আছে এক্সৰ ঘাত চাৰিটা আমি দেখা পাইছো ইয়াতো কি আছে এক্স চাৰিটা ইয়াতো এক্স চাৰিটা এটা আছে মাইনাসত এটা আছে প্লাসত হাতত আছে চাৰিটা ধাৰ আছে চাৰিটা চাৰিটা আছিলে চাৰিটা মাৰি দিলো গতিকে কেনচেল গল কাম শেষ এতিয়া চোৱা বন্ধুসকল এক্স এইটো যিটো এক্স কিউব আছে সেইটো প্লাসত ওলাইছে প্লাসত ওলাইছে নে নাই প্লাসত ওলাইছে কিন্তু চোৱা এক্স কিউবৰ লগৰীয়া নাই এক্স কিউবৰ লগৰীয়া নাই ওপৰত যদি আমি দেখা পাওঁ তেতিয়াহ'লে স্কুৱাৰ থকা আছে মানে নহয় কিউব থকা আছে নেকি আমি প্লাস মাইনাচ কৰিবলৈ হ'লে ওপৰতো তলত যদি কিউব থকা থাকে ওপৰতো কিউব থকা থাকিব লাগিব তলত যদি স্কুৱাৰ থকা থাকিব লাগে ওপৰতো স্কুৱাৰ থকা থাকিব লাগিব তেতিয়া আমি প্লাস মাইনাচ কৰিব পাৰোঁ কিন্তু ইয়াত চোৱা এইটো কিউব থকা আছে ওপৰত কিউব থকা আছে নেকি এটাও নাই কিউব থকা নাথাকিলে এইটোতো অকলে অকলকৰীয়া হৈ গ'ল অকলকৰীয়া থাকিলে কি কৰি দিম ইয়াক আমি তলত নমাই দিম গতিকে এক্স কিউবটো ক'ত আহি গ'ল তলত আহি গ'ল হৈছে বন্ধুসকল একদম ইজি ট্ৰিপছত ইয়াত চোৱা এতিয়া আমি যদি চাওঁ এইটোৰ যদি চাওঁ এইটো কিন্তু স্কুৱাৰ থকা আছে ইয়াত দেখা পাইছো মাইনাছৰ
x স্কয়ার আছে আৰু ইয়াতো সো x স্কয়ার আৰু এটা আছে আছে না নাই এটো x স্কয়ার আছে x স্কয়ারৰ লগত x স্কয়ার মিলিব লাগে ইয়া দেখা পাইছো মাইনাসৰ এটা x স্কয়ার ইয়াত মাইনাসৰ তিনিটা x স্কয়ার মানে এক পিনে এজনে 1 টকা পায় আনজনে 3 টকা পায় এক পিনে এটা x স্কয়ার ধার হৈ আছে আন পিনে তিনিটা x স্কয়ার ধার হৈ আছে দুয়োটা ধার হৈনে নহয় এজনে 1 টকা এজনে 3 টকা টোটাল কেই টকা হল এক পিনে 1 টকা এক পিনে 3 টকা কেই টকা হল 4 টকা 1 টকা 3 টকা 4 টকা গতিকে 4 টা x স্কয়ার আমাৰ ধার হৈ আছে ধার বুলি কলে মাইনাস গতিকে 4 টা x স্কয়ার আমাৰ কি হৈছে ধার হৈ আছে কেইটো লিখিলো ইয়াত ইয়াৰ এটো x স্কয়ার এটা আন পিনে আছে তিনিটা x স্কয়ার গতিকে দুইটা মিলাই আমাৰ কিমান ধার 4 টা x স্কয়ার ধার এতিয়া 4 x ৰ লগৰিয়া নাই তলত আছে নেকি লগৰিয়া নাই x থকা নাই আৰু গতিকে x থকাটো ডাইৰেক্ট তলত নমাই দিম 4 x মানে প্লাসৰ 5 আছে ইয়াৰ লগৰিয়া নাই এইটো নামি আহি ঠিক আছে এতিয়া বন্ধুসকল চোৱা আকৌ এইটো কোৱেশ্চনক আমি ইয়াত আকৌ লিখিম x স্কয়ার মাইনাস x প্লাস 1 এইটো লিখি ইয়াৰ প্ৰথমটোৰ লগত ইয়াৰ প্ৰথমটো আকৌ মিলাম ঠিক আছে আকৌ মিলাই চাম আমি কি হয় ইয়াত চোৱা ইয়াত আছে x কেইটা দুটা ইয়াত আছে x তিনিটা এতিয়া যদি মিলাও তেতিয়া হলে ইয়াত এটা x ৰ কমি কাৰণ ইয়াত দুটা আছে ইয়াত তিনিটা আছে এটা কমি হৈ আছে নে নাই সেইটো লিখিলো আৰু সেইটো যেতিয়া লিখিম ইয়াৰ আগতে কোনো নাই মানে প্লাস একো নাথাকিলে প্লাস গতিকে প্লাসৰ এক্সটো কত বহাম ওপৰত বহাম আৰু এতিয়া কি কৰিম পূৰণ কৰি দিম চোৱা 1 ইনটু x x হ'ব প্লাসে প্লাসে প্লাস ইয়াত এটা x x স্কয়াৰ হল দেখা পালো প্লাসে মাইনাসে মাইনাস ইয়াত এটা x ইয়াত দুটা x x কিউব হল হৈছেনে এই যিখিনি পাইছো সেইখিনি আকৌ ইয়াত লিখিম x কিউব কি পাইছো মাইনাসৰ x স্কয়াৰ আৰু কি পাইছো প্লাসৰ x এখিনি আকৌ মাইনাস কৰি দিম হৈছে এতিয়া সোয়া মাইনাস কৰি দিয়া লগে লগে যেটো প্লাসৰ আছে সেটো কি হৈ যাব মাইনাসৰ হৈ যাব মাইনাসৰ আছে প্লাসৰ হৈ যাব এটো কি আছে প্লাসৰ আছে মাইনাসৰ হৈ যাব এতিয়া দেখা পালো এটা x স্কয়াৰ x কিউব ধার এটা হাতত ক্যানসেল গল ইয়াত দেখা পালো x স্কয়াৰ কি আছে আমাৰ প্লাসৰ আছে ইয়ানি কি এটা x স্কয়াৰ আমাৰ হাতত আৰু চাৰিটা ধার আছে এক পিনে হাতত সোয়া এটা x স্কয়াৰ হাতত আৰু ওপৰত দেখা পাইছো 4টা x স্কয়াৰ ধার কোনোবাই পায় হাতত থকাটো দি দিলো এতিয়া তিনিটা বাকী আছে নে নাই এতিয়া তিনিটা বেলেগে পাব নে নাপাব পাব তার মানে আমাৰ তাত এটাই আছিল বেলেগে 4টা পায় কোনো ভাই তো এটা লৈ যা নেক্সট টাইম আৰু তিনিটা লৈ যাবি ঠিক আছে গতিকে তোৰ তাত ধার থাকিল তিনিটা এটা দি দিলো এটো লৈ ঘৰত গৈ তো সন্তুষ্ট হৈ বহি থাক গতিকে তাক এটা দি দিয়া হল তথাপিও ভি এতিয়া কেইটা পায় এতিয়া ভি তিনিটা পায় সেই তিনিটা লিখিব লাগিব আৰু কি তাক কি গল সেইটো তোমাৰ ধার থাকি গল ধার থকা মানে মাইনাসত লিখিব লাগিব গতিকে মাইনাস আৰু কেইটা পায় তিনিটা পায় গতিকে তিনিটা x স্কয়াৰ এতিয়া ধার থাকি হৈছে বন্ধুসকল এতিয়া চোৱা ইয়াত আছে মাইনাসৰ এটা x প্লাসৰ আছে চাৰিটা x এইবাৰ চোৱা এইবাৰ চাৰিটা x হাতত আছে হয় না নহয় এটা x কোনোবাই পায় তেতিয়া হলে পায় মানে ধার ধার আছে নে নাই এটো ধার আছে এটা x আৰু চাৰিটা তোমাৰ হাতত হাতত মানে প্লাস গতিকে তোমাৰ হাতত চাৰিটা আছে কোনোবাই পায় সাইটার প্রায় কি কই দিলা তুমি এটা দি দিলা এ ভাই তো এটা লৈ যা তোর ঋণটো খালাস করে দিও তাকে এটা দি দিলা এতিয়া তোমার লগত তিনিটা বাকি আছে না না তোমার লগত আছে তোমার হাতত আছে হাতত থকা মানে প্লাস গতিকে প্লাস দি দিয়া আর কেটা বাকি আছে তিনিটা এক্স বাকি আছে ইয়ার লগরিয়া নাই ডাইরেক্ট নমাই দিয়া প্লাস 5 হৈ গল সোয়া এতিয়া এটো প্রায় এটো কৰো হোৱা না এতিয়া সমান হৈ আছে কেলে কারণ ইয়াত আছে x স্কয়ার ইয়াতো আছে x স্কয়ার গতিকে সমান হৈ আছে সমান থাকিলে আমি কৰিব পাৰো তেতিয়া হলে আকৌ এবাৰ আমি পূৰণ কৰি চাও আকৌ আমি কি কৰিম এটো কি কৰিম আকৌ বহাই দিম এটো কি আছে x স্কয়ার মাইনাস x প্লাস 1 আছে কি হৰ পৰা পূৰণ কৰিম আমি মিলাম হয় না নহয় ইয়াৰ প্ৰথমটোৰ লগত ইয়াৰ প্ৰথমটো মিলাই চাম আমি দেখা পাইছো ইয়াত মাইনাস আছে ইয়াৰ আগত মাইনাস চাইন আছে একো নাই গতিকে আমি মাইনাস এটা বহাই দিলো মাইনাস বহাই দিলো সোয়া ইয়ার লগত 3 আছে ইয়ার লগত 3 আছে নেকি নাই তার মানে 3 ৰ কমি 3 ও বহাই দিলো সোয়া ইমানে কমি আছিল বাকি x স্কয়ার ইয়াতো আছে ইয়াতো x স্কয়ার আছে মিলি গল ঠিক আছে বন্ধুসকল এতিয়া আমি কি কৰিম এই যেটো পাইছো এটো কত লিখিম ওপৰত লিখিম লিখি দিলো ওপৰত এতিয়া পূৰণ কৰি দিয়া 3 ইনটু 1 কি হ'ব 3 3 এগুণ 3 প্লাসে মাইনাসে মাইনাস 3 ইনটু x 3x আকৌ কি পাম মাইনাসে মাইনাসে প্লাস 3 into x square 3x square আকো কি পাম সোয়া 3 into x square 3x square আর মাইনাসে প্লাসে মাইনাস অলপমান কা হইছে বন্ধু সকল সেইটো কারণে সরি সোয়া এই যেখানে পাইছো সেখানে কত লিখিম তলত লিখিম মাইনাসৰ 3x square
ইয়ার পিছত কি আছে প্লাস অর 3x আর কি পালো মাইনাস অর 3 এটু লিখি দিয়া আকো মাইনাস করে দিয়া এতি আমি কম পাও যেটু মাইনাস অর আছে কিটু অটোমেটিক প্লাস অর হই যায় যেটু প্লাস অর আছে কিটু মাইনাস অর হই যায় যেটু মাইনাস অর আছে কিটু প্লাস অর হই যায় ঠিক আছে এতি আসোয়া প্লাস অর আছে 3টা x স্কয়ার মাইনাস অর আছে 3টা x স্কয়ার প্লাস অর 3টা মাইনাস অর 3টা ক্যান্সেল যাব মানে নহয় হাতত আছেলে ধারু আছেলে হাতত 3টা ধারু 3টা মারে দিলো কাম খেক সোয়া या तो माइनस और तीन टा एक्स प्लस और तीन टा एक्स हाथों तो तीन टा एक्स धारो तीन टा एक्स एक ही कैंसिल जाबू ऐतिहास हुआ या तो से प्लस और तीन ही चौका प्लस और आसे तीन ही चौका या तो से प्लस और पास चौका एक पीने तीन ही चौका एक पीने पास चौका कई चौका हॉल पास तीन आठ चौका वो थी के उकोले किमान तुम्हार पास चौका ऐसे के तुम्हें आराम से लिखी बो पड़ा कि तुम्हारा भागफल और भाग है ऐसे हमें भागफल की पालू भागफल की पास ऊपर तो की पास तो एक्स स्क्वायर प्लस एक्स माइनस थ्री और भागफल तो की पास तो भागफल तो पास तो की भागफल तो तलर तो की पास तो एट पास तो यहाँ तो तुम्हारे को मैट्स तो यहाँ सब उन दोनों तीन नंबर तो किया से तीन नंबर तो जो दिया मैं साउथ जितने वाले पी एक्स की बात दिया से एक्स फोर माइनस फाइव एक्स प्लस सिक्स और जी एक्स तो की दिया से एक बार टू माइनस एक्स स्क्वायर ইয়াতে আমার সমস্যা হৈ গল সব বন্ধু সকল ইয়াত আমার আকৌ সোয়া এক্স স্কয়ার থকাটো আমি জানো আগত লিখিব লাগে পিছত সংখ্যাটো লিখিব লাগে কিন্তু ইয়াত আকৌ আমার সমস্যাটো বঢ়াই দিছে আমার আগত সংখ্যা দিছে পিছত স্কয়ার দিছে গতিকে এটো আমি খালখলি কৰি দিও মাইনাসৰ এক্স স্কয়ারটো আগত লৈ আহিম আৰু এটো প্লাসৰ আছে গতিকে প্লাসৰটো পিছত লিখি দিম হৈছে গতিকে জি এক্স আমি পাই গলো আৰু পি এক্সটো আমাৰ আছে গতিকে পি এক্স লিখি আকৌ আমি হৰণ কৰিম সোয়া হৰণ কৰি দিও কি আছে x to the power 4 minus 5x plus 6 কি হৰ পৰা কৰিব লাগে minus x square plus 2 ৰ পৰা কি কৰিব লাগে হৰণ কৰিব লাগে ঠিক আছে ইয়াত তোমালোকে এটা বস্তু লিখিবা মানে সলিউশন বুলি লিখিবা কাৰণ মই ডাইৰেক্ট কুৱেশ্চন লিখি দিছো কুৱেশ্চনৰ পৰা সলিউশন কৰিছো বটলক পৰু আছে গতিকে সোৱা এতিয়া আগৰ নিচিনা আমি এটো কত বহাম সাইডত বহাম minus x square plus 2 আমি সাইডত বহাম সাইডত বহাই আমি মিলাম হয় না নহয় প্রথমটোৰ লগত প্রথমটো ইয়াত দেখা পাইছো আমি মাইনাস আছে সাইড লব বন্ধ কৰি ইয়াৰ লগত মাইনাস আছে কিন্তু এইটো প্রথমটোৰ লগত মাইনাস আছে গতিকে মাইনাসৰ কমি আছে মাইনাস এটা দি দিলো ইয়াৰ পিছত চোৱা ইয়াৰ পিছত যদি আমি দেখা পাও ইয়াত আছে x সারিটা কিন্তু ইয়াত আছে দুটা তার মানে এতিয়া ইয়াত দুটা xৰ কমি হৈ আছে সেই দুটা x আমি কি দিলো দি দিলো বুজি পাইছা বন্ধ সকল যেহেতু আমাৰ ইয়াত দেখা পাইছো আমি ইয়াত মাইনাস এক্স কেটার কমি আছে দুটার কমি আছে দুটা দি দিলো ইয়া সাইডটা আছিলে ইয়া দুটা আছে ওদিকে দুটার কমি হয় না নহয় সেই দুটা এক্স স্কয়ার দি দিলো আর দেখা পাইছো ইয়ার লগত মাইনাস আছে কিন্তু ইয়ার লগত মাইনাস নাই ওদিকে আমি ইয়াত কি দিছো মাইনাস দি দিছো এতি আমি কি করিম এই যেটু পাইছো সেটু কত লিখিম উপরত লিখিম এই যেটু পাইছো সেটু কত লিখিম উপরত লিখিম মাইনাস অর এক্স স্কয়ার এতিয়া পূরণ করে দিম সোয়া 2 লগত এক্স স্কয়ার পূরণ করিলে 2x স্কয়ার হৈ যাব মাইনাস এ প্লাস এ মাইনাস ইয়াত দেখা পাইছো দুটা এক্স ইয়াত দুটা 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 কেইটা হল সারিটা আর মাইনাস এ প্লাস প্রথমত আমি প্লাস নবগালে হল ঠিক আছে জি পাইছো সেইটো আমি লিখি দিই কি পাইছো x টু দি পাওয়ার 4 মাইনাস 2x স্কয়ার বহাই দিলো মাইনাস করে দিও সোয়া মাইনাস আল্টিমেট মাইনাস বহুয়ার লগে লগে প্লাস টু কি হৈ যাব মাইনাস হৈ যাব মাইনাস টু কি হৈ যাব প্লাস হৈ যাব ইয়াত মাইনাস অর এক্স সারিটা প্লাস অর এক্স সারিটা ক্যান্সেল করে দিয়া এতিয়া সব বন্ধু সকল স্কয়ার থকাটো ইয়াত এটাই আছে উপরত নাই কিন্তু জোড়া নাই তার জোড়া মিলিব লাগিব যদি এক্স স্কয়ার তলত আছে উপরতে থাকিব লাগিব তেতিয়া আমি প্লাস মাইনাস করিব পারো নহলে আমি প্লাস মাইনাস করিব নোৱাৰো ডাইরেক্ট নমাই আনি ইয়াত দেখা পাইছো আমি স্কয়ার থকা এটাই আছে গতিকে এটো সিধা সিধে নমাই দিয়া 2x স্কয়ার প্লাসৰ আছে গতিকে প্লাসটো আগত লিখিব না লাগে হৈ গল আৰু 5x ৰ ওপৰত দেখিছো আমি 5x ৰ জোড়া নাই মাইনাস আৰু 5x এ 5x অকলে আছে তলত আৰু x থকা নাই গতিকে মাইনাস আৰু 5x ৰ জোড়া নাই গতিকে এটো তলত আহি যাব মাইনাস 5x আৰু 6 ৰ জোড়া নাই গতিকে 6 ও তলত নামি আহিব এতি আমি কি কৰিম আকৌ কৰিম আকৌ কৰিম মানে কি আকৌ প্ৰথমটো বহাম প্ৰথমটোৰ লগে মিলাম গতিকে কি কৰিম আমি মাইনাস x স্কয়ার কি আছে প্লাস 2 আছে এটোৰ লগত ইয়াৰ প্ৰথমটো আমি কি কৰি দিম মিলাই দিম ইয়াত দেখা পাইছো আমি কি প্রথমটো মিলালে প্রথমটোৰ লগত প্রথমটো মিলালে দেখা পাইছো এইটোৰ লগত মাইনাস আছে ইয়াৰ লগত কোনো মাইনাস নাই গতিকে মাইনাসৰ কমি মাইনাসটো বহাই দিলো ইয়াৰ পিছত দেখা পাইছো ইয়াতো x স্কয়ার আছে ইয়াতো x স্কয়ার আছে মিলি গল অকল 2 হে বাকি আছে সেই 2 টো আমি এক্সট্ৰা আছে সেই 2 টো লিখি দিলো গতিকে 2 লিখি দিলো
এইটোৰ পৰা আমি এতিয়া কি কৰি দিম পূৰণ কৰি দিম যিটো পাম কেটো কত লিখিম তলত যিটো পাম কেটো আমি কত লিখিম ওপৰত লিখিম এতিয়া পূৰণ কৰি দিয়াছোন কি হ'ব সোৱা 2 দুগুণ 4 4 বহাই দিলা মাইনাসে প্লাসে মাইনাস 2 ইনটু x স্কোৱাৰ 2x স্কোৱাৰ আৰু মাইনাসে মাইনাসে প্লাস আগত প্লাস বহাব না লাগে গতিকে যিখিনি পাইছো লিখি দিয়া 2x স্কোৱাৰ কি পাইছো মাইনাস 4 টু ইয়াত সংখ্যাৰ লগত সংখ্যা বহাই x ৰ লগত x বহাই বহাই দিলা মাইনাস ইনটু দি দিয়া माइनस और इते को ना माने प्लस गए माइनास प्लस माइनास मैं जी प्लस माइनास माइनास प्लस एस माइनास टू एक्स स्कुर हाथ माइनास माइनास टू एक्स स्कुर दो एक्स स्कुर हाथ आस माने दूटा हाथ दो धार कि गल काटकुट हो गल यार पिछत यार जोरा ना जोरा नाथक डायरेक्ट तलत आई जाए फाइव एक्स इत चुआ ইয়াত আছে 4 টকা হাতত প্লাস মানে হাতত ইয়াতো প্লাস হাতত দুইটা হাতত একপিনে 4 টকা একপিনে 6 টকা 4 টকা আর 6 টকা মিললে কিমা 10 টকা গতিকে প্লাসৰ আছে 10 টকা এতিয়া সব বন্ধু সকল খৰু হৈ গল কাৰণ ইয়াত স্কোয়াৰ থকা আছে ইয়াত 100 টকা আহি গল তার মানে এটো ডাঙৰ এটো খৰু হৈ গল খৰু হোৱাৰ লগে লগে আমি এৰি দিব লাগে অংক ইয়াতেই ফিনিশ গতিকে আমি কি পালো ভাগফল আৰু ভাগশেষ লিখিলো এতেকে আমি কি পাইছো ভাগফল भागफल तो कि हम ऊपर तो कि पाई एक्स स्क्वायर माइनास टू पाई और भागशेष तो पाल भागशेष तो तलर भागशेष कि पाई माइनास फाइव एक्स और प्लस टेन यू पाई ये तुम लोग मेथ्स फिनिश बंधुस एतिया बंधुस भिडियो इमान बाकी जी भिडिओ हम तुम लोग नेक्स्ट भिडिओ मैं बाकी तीन इकी तीन लिखी दीम और सघन एने गई थीम दीघलिया भिडिओ हम कि चाहिए मेथ्स एकदम पार्फेक्ट लेवल तुम लोग शिकाय दीम मेथ्स रजा बनाय दीम जी मेथ्स आज ट्रिप्स मैं लम इन धुनिया शिकाम जाए तुम लोग ना पहरा धन्यवाद बंधुस भिडिओ चुनाव।